মঙলবাৰে নিশা জনতা ভৱনত অগ্নিকাণ্ড বি ব্লকৰ গ্ৰাউণ্ড ফ্লৰত জুই সূত্ৰপাত বি ব্লকত আছে পিডব্লিউডিৰ কাৰ্যালয় অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই বি ব্লকত এখন ফেন বন্ধ কৰিবলৈ পাহৰিছিল কৰ্মচাৰীয়ে চলি থকা ফেন গৰম হৈ সূত্ৰপাত হয় জুই অগ্নিকাণ্ডত কোনো ধৰণৰ ক্ষয় ক্ষতি হোৱা নাই দুইযোগে সদৰি কৰিলে মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই নিশাৰ ভাগতে এই ঘটনাৰ পাছতে দুইযোগে এই কথা কোৱা হৈছে জনোৱা হৈছে যে চেণ্টাৰ কোনো কাৰণ নাই কিন্তু মঙলবাৰে নিশাৰ ভাগতে এই ঘটনাটো সংঘটিত হয় অগ্নিনিৰ্বাপক বাহিনীৰ বাহন আহি পায়হি বি ব্লকৰ গ্ৰাউণ্ড ফ্লৰত জুইৰ সূত্ৰপাত ঘটে আৰু পি ডব্লিউ ডি কাৰ্যালয় আছে বি ব্লকত অগ্নিনিৰ্বাপক বাহিনীয়ে নিয়ে নিৰ্বাপন কৰে জুই বি ব্লকত এখন ফেন কৰ্মচাৰীয়ে বন্ধ কৰিবলৈ পাহৰি গৈছিল আৰু চলি থকা ফেন গৰম হৈ জুইৰ সূত্ৰপাত হয় অগ্নিকাণ্ডৰ ফলত কোনো ধৰণৰ ক্ষতি হোৱা নাই আৰু এই কথা টুইটযোগে সদৰি কৰে নিশাৰ ভাগতে মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই যেতিয়া খবৰ পাইছিল বোলে যে এইখন তাতে এটা পেনেল বোৰ্ডত ফেন চলি আছে পেনেল বোৰ্ডত জুই লাগিছিলে তাৰপিছত খবৰ পাই আৰু আমাৰ দিছপুৰ ফায়াৰ ষ্টেচনত আহি তাহাঁতে জুইটো নিয়ন্ত্ৰণ কৰিছে বেছি ইমান ডেমেজ হোৱা নাই ফেন আৰু পেনেলবিলাক অলপমান তেনেকুৱা ডেমেজ হৈছে মানে চকী চেয়াৰটো অলপ জ্বলা দেখিছোঁ তাৰপিছত আৰু ফাইল কিছু জ্বলা দেখিছোঁ আৰু বাকীটো ইনভেষ্টিগেশ্যনহে ক'ব আৰু কৰোনাত আক্ৰান্ত ব্ৰাজিলৰ ৰাষ্ট্ৰপতি